মুকেশ আম্বানীৰ পুত্ৰৰ প্ৰাক বিবাহৰ অনুষ্ঠানত অভিনেতা ৰণবীৰ সিঙে দিলে ভাল খবৰ। বিবাহৰ ছয় বছৰৰ পাছত দীপিকা ৰণবীৰৰ জীৱনলৈ আহিব নতুন আলহী। ছেপ্টেম্বৰত পিতৃ মাতৃ হ'ব দুয়ো। কন্যা সন্তানৰ পিতৃ হ'বলৈ বিচাৰে অভিনেতা ৰণবীৰ সিং। বলিউডৰ অন্যতম প্ৰিয় দম্পতী দীপিকা পাডুকন আৰু ৰণবীৰ সিঙে অৱশেষত নিজৰ অনুৰাগীক দিলে এটা ভাল খবৰ। দুয়োৰে জীৱনৰ এক নতুন অধ্যায় আৰম্ভ হ'বলৈ ওলাইছে। দীপিকা ৰণবীৰৰ ঘৰলৈ আহিব এটি কণমানি আলহী। হয়, অতি সোনকালেই মাতৃ হ'ব দীপিকা পাডুকন। চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত তেওঁলোকৰ ঘৰলৈ আহিব নতুন সদস্য। সামাজিক মাধ্যমৰ জৰিয়তে দম্পতীটোৱে তেওঁলোকৰ অনুৰাগীসকলক দিছে এই ভাল খবৰটো। সামাজিক মাধ্যমত শ্বেয়াৰ কৰা এটা পোষ্টত লিখা আছে যে ছেপ্টেম্বৰ 2024 দীপিকা ৰণবীৰ। শিশুৰ কাপোৰ, জোতা, বেলুন আদিৰে এই ফটোখন অংকন কৰা হৈছে। বলিউডৰ তাৰকা দম্পতী দীপিকা পাডুকন আৰু ৰণবীৰ সিঙে তেওঁলোকৰ প্ৰথম সন্তানটিক আদৰণি জনাবলৈ উৎফুল্লিত হৈ পৰিছে। দীপিকাৰ গৰ্ভধাৰণৰ খবৰ শুনি চেলিব্ৰিটিৰ পৰা আৰম্ভ কৰি অনুৰাগীলৈকে সকলোৱে আনন্দিত হোৱা দেখা গৈছে। মাধুৰী দীক্ষিত, কৰীণা কাপুৰ খান, শ্ৰেয়া ঘোষাল, বিপাশা বাসু, সোনু সুদ, কাজলৰ লগতে আন বহু তাৰকাই তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছে। নিউজ ডেস্ক, টাইম 8।